আজি বহুত দিনৰ মূৰত মানে আমাৰ বাসন্তিখন মই ষ্টাৰ্ট দিছোঁ, যিহেতুকে আজি বাসন্তি লৈ যাবলৈ ওলাই আছোঁ মানে পথাৰ গ'লোঁ, মানে খেতি ৰুই থৈ অহাৰ পাছত এটা দিন গ'লোঁ। আজি জানমণি আৰু মই লগতে যাম বুলি আছোঁ, মানে বিশেষকৈ চাইকেলখন লৈ গ'লে জানমণি যাবলৈ বেয়া পায়, মানে উঠিবলৈ বেয়া পায়, সেইটো কাৰণে বাসন্তিখন লৈ ল'লোঁ। আজি বহুত দিনৰ মূৰত বাসন্তি উলিয়াইছোঁ, যিহেতুকে মানে অকণমান অসুবিধা এটাৰ কাৰণে মই বাসন্তি চলোৱা নাছিলোঁ, আজি চলাম। এইফালে আমাৰ জানমণি ওলাই ৰেডি হৈ গ'ল, বোলা তুমি ৰাস্তালৈ ওলাই বোলা। এতিয়া লাহে লাহে আপোনালোকক সকলোকে গৈ লগ পাম পথাৰতে, যিহেতুকে জানমণি এইফালে গৈ আছে আৰু গোহালিতে গৰু থাকিল, পথাৰৰ পৰা আহিহে গাখীৰ চিৰোৱা হ'ব আৰু গৰু উলিয়াই দিয়া হ'ব, বাকীখিনি চাই গৈ থাকক, বোলক সকলোকে গৈ লগ পাম পথাৰতে, যিহেতুকে বাসন্তি মোৰ ৰেডি হৈ গ'ল। নমস্কাৰ বন্ধুসকল, আহি পাই গ'লহি পথাৰ, যিহেতুকে একদম খুব সুন্দৰ এটা পৰিৱেশৰ মাজত, মানে গছজোপা টকালি পেলোৱা হ'ল দেই, বেয়া চা নাপাব। এইফালে লৈ ল'লোঁ হাতত কঠীয়া আৰু জানমণি সৌ আগে আগে, যিহেতুকে সৌ মাজৰ পথাৰত গৈ অকণমান সাজিবলৈ আছে। পানীঘলি এটা আছিলে, পানীঘলিটো ৰোৱা মৰিছে নেকি চাবলৈ ওলালোঁ, যেতিয়া লগতে লৈ লৈছোঁ কঠীয়া কেইডালমান, কাৰণ যিহেতুকে যদি মৰিছে তেতিয়াহ'লে তাতে ৰুপি থৈ আহিব লাগিব। সেয়েহে বন্ধুসকল আহি আছোঁ পথাৰৰ মাজলৈ জানমণি আৰু মই, এতিয়া ব'লক বাকীখিনি দেখাই গৈ থাকিম, আপোনালোকে চাই গৈ থাকিব, কাৰণ যিহেতুকে খেতিয়কৰ মানুহৰ মানে এনেকুৱাই আৰু, মাজে মাজে চাবহি লাগিব আৰু চাই মেলি তাৰ যিখিনি দূৰ দূৰগতি হৈ আছে সকলোখিনি মাৰ্চি কৰিব লাগিব, নহয় জানো? হা কি হৈছে, আৰে সিফালে ৰুব লাগিব, এইফালে ৰুব লাগিব, চবতে ৰুব লাগিব, কঠীয়া চিন্তা নাই। এয়া চক মাজতে খেঙা খেঙা হৈ গৈছে অলপমান, ইয়াতো অলপ অলপ ৰুই দিব লাগিব, সকলোখিনি ৰুম আৰু আপোনালোকে চাই থাকিব। আৰু এয়া ৰোৱা কিমান ধুনীয়া হৈছে, দেখিছেনে, সেউজীয়া সেউজীয়া সেউজীয়া, সঁচাকৈ পথাৰখনলৈ আহিলে মনটো সঁচাই ভাল লাগি যায়, কাৰণ সৰুৰে পৰা দেখি আহিছোঁ দেউতাহঁতে খেতি কৰিছে, আমিও লগতে অকণমান যদি সহযোগ কৰিলোঁহেঁতেনে ইমান গাধা নহ'লোহেঁতেন, আগতে দেউতাহঁতক অকণো সহায় নকৰিলোঁ, আহিলৈ বহি থাকোঁ সৌ ৰাস্তাত গছজোপাৰ তলত। সেইদিনাখন এইটো মই বন্ধ কৰি থৈ গৈছিলোঁহে, আকৌ খুলি দিলে, কোনোবা এটা আছে, কোন মানুহ আছে মই নাজানো, এই যানটো মই বন্ধ কৰি থৈ গৈছিলোঁ আকৌ খুলি দিলে, কৈতো হে কোনোবা এটা আছে এনেকৈ মানে খুলি খুলি, চাবা চিচা টুকুৰা আছে নহয়, দেখিছা নহয় ক'ত আছিলে, নহয় এইডোখৰ তুমি দেখিছিলা নাই, সাৱধান চিচা দেখিছেনে বন্ধুসকল, যিহেতুকে মদ খোৱা মানুহে মদ খাই লৈ পিনে ইয়াতে পেলাই থৈ যায়, ইয়াতে কোৰ মাৰি থাকোঁতে হঠাতে পালোঁ, এইডোখৰতে গুজি থ'লোঁ, কিন্তু যাওঁতে লৈ যাম তাক ৰাস্তা পাৰলৈ, কিয়নো ধান কটা দিনত হয়তো অঘটন মুখে কৰিব পাৰে, ক'ব নোৱাৰিতো, সেইটো কাৰণে উলিয়াই থৈ যাব লাগিব। ব'লা বেয়া হোৱা নাই ন, বৰ্তমানলৈকে ঠিকে আছে, এতিয়া আমি গৈ পামগৈ সৌ মাছমজিয়াত। বাৰু বন্ধুসকল চাই থাকক, সকলোখিনি দেখাই থাকিম, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ৰোৱা সাজিবলৈহে আহি আছোঁ, জানমণি আগে আগে যিহেতুকে গৈছে হোৱা আৰু মই পাছে পাছে কঠীয়া লৈ আহি আছোঁ, জানমণিও হাতত হোৱা এমুঠি লৈ গৈ আছে, বাৰু চাই থাকক। ফাইনেলি বন্ধুসকল আহি পাই গ'লোঁ, এইফালে আমাৰ জানমণিয়ে ৰুই আছে, আৰু এয়া চাওক এইটোৱে পানী গুলিটো মানে দ গুলি, এই গুলিটোৱে বৰ্তমান কঠীয়াখিনি খেলাই ধৰি পেলাই মৰি গৈছিল, এতিয়া জানমণি এয়া ৰুই আছে আৰু এতিয়া ময়ো হাতত কঠীয়া লৈ ল'লোঁ আৰু অকণমান ৰুই লওঁ, বাকীখিনি দেখাই আছোঁ আপোনালোকক চাই থাকিব। জানমণিয়ে ধুনীয়াকৈ ৰুব জানে, মই আকৌ ৰুবলৈ নাজানো নহয়,
আৰু ময়ো লাহেকে এগোজা দুগোজাকে ৰুই দিওঁ, নহয় জানো? মানে যিজোপা ছাঁ লওঁ সেইজোপা গছজোপা এনেকে কাটি পেলালে, এটা ডাল থৈছে আৰু, তথাপিও ছাঁ বিচাৰি বিচাৰি বহিবলগীয়া হৈছে। সেইজনী আমাৰ খুৰী, সেইটো খুৰা। ঐ কি খাই আছ? নাঙল ধোৱা? নাঙল ধুলি জানো? নাঙল ধোৱা কৌ পৰা ধোবা? এই ট্ৰেক্টৰ হেৰিটোকে ধুলোগৈ আৰু। সেইফালে খুৰী কেনেকুৱা লাগিছে? খুৰী ভাল লাগিছেনি? এইডোখৰ তামোল কাটি আছে। আৰু এইফালে আমাৰ যদুমণি ভাই, কি খাইছো? টাঙলিহে মাৰি আছো দেখোন। হে এইফালে আমাৰ জানমণি, আৰু এইফালে যদুমণি মাক, এইডোখৰ আমাৰ ডেকা ল'ৰা, আৰু মই এইফালে মজা। এনেকুৱা মুকলি পথাৰত মানে নাঙল ধোৱা পিঠা খোৱা আমেজ এটা আছে। আপোনালোকে খাই পাইছে নাপায় নাজানো, কিন্তু আমি খাই পালোঁ মানে আজি। সকলোৱে মিলি খাই আছোঁ আজি, খুব মজা লাগিছে। পথাৰৰ পৰা ডাইৰেক্ট আহি ঘৰ পাই গ'লোঁ বন্ধুসকল, দেখিছে নাই? আমাৰ জানমণিয়ে মানে এতিয়া বাচন্তিখন মানে মোৰ বাচন্তিখন মানে মোহাৰি দিছে, আৰু এইফালে লগত লৈ আহিছোঁ, দেখিছে নাই? লোকেল মুৰ্গী আজি খোৱা হ'ব, লোকেল মুৰ্গী, দেখিছে নাই? কিমান ধুনীয়াকৈ লৈ আহিছোঁ, ধুনীয়াকৈ বঢ়িয়াকৈ মানে খেতি আজিহে সম্পূৰ্ণ হৈছেগৈ, মানে সাজি মেলি আজি হ'লোগৈ আৰু। এতিয়া লাহেকৈ খাম, আৰু জানমণিয়ে এইফালে গাখীৰ খীৰাবলৈ গৈছে, আৰু যিহেতুকে গাখীৰ খীৰোৱা নাছিলে, জানমণি গাখীৰ খীৰাব। আৰু এতিয়া মই এইটো ধুনীয়াকৈ চাফ চিকুণ কৰি লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ বন্ধুসকল, চাই থাকিব।